চাওক ভূপেন বৰা ডাঙৰীয়াক মই আগতেও কৈছোঁ যে ৰাজনীতিৰ এজন ডাঙৰ জোকৰ, তেওঁ কবিতা লিখে, তেওঁ বিভিন্ন কথা কয়, কেতিয়াবা গোটাম ফালে, কেতিয়াবা কবিতা লিখে, কেতিয়াবা অদ্ভুত কথা কয়, আৰু এইটোও ঠিক যে অতি সোনকালে তেওঁ বিজেপিলৈ আহি আছে, ফাইনেল আৰু এইটো ফাইনেলেই বিজেপিলৈ আহি আছে তেওঁ এনেকুৱা কেইদিনমান আগলৈকে এনেকুৱা বহুতে কৈ থকা নাছিল জানো, ৰাণা গোস্বামী কি কৈ আছিলে, ৰাণা গোস্বামীতো এনেকুৱা কথাই কৈ আছিলে, হয়নে নাই, কমলাক্ষদেৱ পুষ্কৰাজে কি কৈ আছিলে, এনেকুৱা কথাই কৈ আছিলে, এনেকৈ কৈ থাকে, এইবিলাক কৈ থাকিব, সেইটো দলত থকালৈ কৈ থাকিব, কিন্তু তেওঁ আহিব। চাওক গোটেই অসমতে এতিয়া বিৰোধী দলসমূহ, যিবিলাক বিৰোধী দল আছিল, সেই বিৰোধী দলত এতিয়া কোনেও থাকিব বিচৰা নাই, সকলোৱে ভাৰতীয় জনতা পাৰ্টিলৈ আহিব বিচাৰিছে, আৰু সেইকাৰণে কংগ্ৰেছেই হওক, এ জে পিয়ে হওক, বা ৰাইজৰ দলে হওক, বা ইউ ডি এফে হওক, এই সকলো দলতে এতিয়া দল এৰাৰ চুনামি চলিছে, আৰু আমাৰ দলত দলত যোগদান কৰাৰ জোৱাৰ উঠিছে। গতিকে আমাৰ দলত আজিও দেখিছে যে বঙাইগাঁৱত 1000তকৈ অধিক বিভিন্ন দলৰ কাৰ্যকৰ্তা আহি আমাৰ দলত যোগদান কৰিছে, আমি সকলোকে স্বাগতম জনাইছোঁ, আমাৰ দলটো এটা বিশাল দল, আৰু আমি সকলোকে মুকলি মনেৰে স্বাগতম জনাই আমাৰ দলটো শক্তিশালী কৰিবৰ কাৰণে সকলোকে আদৰণি জনাইছোঁ, আৰু সকলোৱে আহি মই বিশ্বাস আছে যে আমাৰ দলটো শক্তিশালী কৰিব। এই বৰপেটা লোকসভাত ফণীভূষণ চৌধুৰী ডাঙৰীয়াক বিপুল ভোটৰ ব্যৱধানত সকলোৱে বিজয়ী কৰিব তাত চিন্তা কৰিবলগা নাই, আৰু এই দলটোলৈ অহা সকলো ব্যক্তিয়ে নিজৰ নিজৰ দক্ষতা মৰ্যাদা অনুযায়ী সুন্দৰভাৱে কাম কৰাৰ সুবিধা পায়, আৰু ৰাষ্ট্ৰক সেৱা কৰাৰ ইয়াতকৈ ডাঙৰ মঞ্চ একো নাই, সাধাৰণ মানুহক সেৱা কৰাৰ ভাৰতীয় জনতা পাৰ্টিতকৈ ডাঙৰ মঞ্চ একো নাই, গতিকে সকলোৱে হিয়া উজাৰিয়ালৈ আহিছে, আৰু আমাৰ দলত সেইকাৰণে দলত যোগদান কৰাৰ জোৱাৰ উঠিছে। কংগ্ৰেছটো শূন্যই, আগৰ পৰাই শূন্য, এতিয়া কংগ্ৰেছত এটা অবিশ্বাসৰ বাতাবৰণ হৈছে, কংগ্ৰেছত এতিয়া কাষত থিয় হৈ থকা মানুহজনলৈ ইজনে সেইজনে যে কালি সি গুচি যাব নেকি, এতিয়া পাৰ্টীসকলে বিৰাট টেনশ্যনত আছে যে তেওঁলোকৰ লগত ঘূৰি থকা মানুহবিলাক হঠাৎ নোহোৱা হৈ যায়, কেইদিনমান আগত যিবিলাক তেওঁলোকৰ লগত ঘূৰি থাকে, আগদিনাখন লগত ঘূৰি থাকে, পিছদিনা আহি আমাৰ দলত যোগদান কৰে, কাৰণ তেওঁলোকৰ লগত ঘূৰাৰ লগে লগে ৰাইজৰ ওচৰলৈ গ'লে গম পাই যায় যে তেওঁৰ একো অৱস্থা নাই, ৰাইজে কেতিয়াও আদৰি নলয়, তেতিয়া তেওঁলোক হতাশ হয়। যেনেকৈ আজি কেইদিনমান আগত আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থীসকলৰ লগত যিবিলাক মানুহ ঘূৰি আছিলে সেইবিলাকে পৰ্যায়ক্ৰমে পিছদিনাখনে আহি আমাৰ দলত যোগদান কৰে, আৰু সেইকাৰণে এতিয়া কংগ্ৰেছ দলৰ কেণ্ডিডেটবিলাকেও ওচৰৰজনকো সন্দেহৰ চকুৰে চায় যে ই বা কালি গুচিয়ে যায় নেকি, কিবা কথা কম, আকৌ গণ্ডগোল লাগিব, তেনেকুৱা এটা পৰিৱেশ, গতিকে এতিয়া সেই পৰিৱেশৰ মাজত কংগ্ৰেছটো শূন্য আছিলে আৰু শূন্য যোগ শূন্য হৈ আছে আৰু শূন্য হৈ গৈ আছে। আমাৰ গোটেই দলটোৰ আদৰ্শটোৱে হ'ল ৰাষ্ট্ৰবাদৰ লগত, ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত মানুহ সকলোৱে কি ধৰ্মৰ আমাৰ সেইটো প্ৰয়োজন নাই, ধৰ্ম বিভিন্নজনৰ বেলেগ বেলেগ হ'ব পাৰে, ধৰ্মক লৈ আমাৰ কেতিয়াও সেই ধৰণৰ গোড়ামী বা সেই ধৰণৰ চিন্তা নাথাকে, আমাৰ দলটোৱে সদায় ৰাষ্ট্ৰবাদক আগবঢ়াই নিয়ে, ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত মানুহ সি হিন্দুৱে হওক বা মুছলমানেই হওক সকলো মানুহ আহিব পাৰে, আমাৰ ইয়াত কেৱল সেইসকল মানুহ আহিব নোৱাৰে যিয়ে আমাৰ দলত থাকি পাকিস্তান জিকিলে ভাল পায়, যিসকল মানুহে এই ধৰণৰ চিন্তা কৰে, আইচিছৰ লগত সম্পৰ্ক ৰাখে, সেই ধৰণৰ মানুহ এটা আমাৰ দললৈ আহিব নোৱাৰে, আমাৰ দলত থাকি যোনে ভাৰতখনক আগবঢ়াব বিচাৰে কি ধৰ্মৰ আমাৰ কি প্ৰয়োজন, ধৰ্ম লৈ আমাৰ কথা নাথাকে, মুছলমান হ'লে প্ৰয়োজন নাই, চাওক মুছলমান লোক সেইকাৰণে আজি আঁতৰি আহিছে, আজি মই অলপ আগতে কৈছোঁ যে মোদী ডাঙৰীয়াৰ নেতৃত্বত অসমত 16 লাখ মানুহে ঘৰ পাইছে, এই ঘৰ পোৱা মানুহবিলাকৰতো সৰহসংখ্যকেই মুছলমান, আমাৰ চৰকাৰে কি মুছলমান বুলি তেওঁলোকক ঘৰ নথকা মানুহ ঘৰ দিন দিয়াকৈ আছে নেকি, আজি অৰুণোদয়ত কি মুছলমান মহিলাই অৰুণোদয় পোৱা নাই নেকি, আজি মুছলমান ল'ৰা ছোৱালীয়ে শিক্ষাৰ কাৰণে আমি যি দিছোঁ আমাৰ আঁচনি ক'ৰবাত মুছলমান বুলি তেওঁলোক বঞ্চিত হৈছে নেকি, হোৱাটো নাই, আমাৰ কাৰণে হিন্দু আৰু মুছলমান তেনেকুৱা কথা, আমাৰ কথা হ'ল যে ভাৰতবৰ্ষখনক যোনে প্ৰাণ ভৰি ভাল পায়, আজি অসমত এনেকুৱা বহুত মানুহ আছে যোনে পাকিস্তান জিকিলে ভাল পায়, যোনে ভাৰতবৰ্ষৰ একত ৰাষ্ট্ৰীয়তাৰ লগত আজিও একাত্ম হ'ব পৰা নাই, আজিও আমাক আগ্ৰাসনকাৰীৰ দৰে গিলি পেলাব বিচাৰে, সেই মানুহবিলাকৰ লগতে আমাৰ আদৰ্শগত পাৰ্থক্য আছে, তাত বাহিৰেতো আমাৰ বেলেগ পাৰ্থক্য নাই, কাৰণ গৌৰৱ গগৈৰ লগত ঘূৰি থকা মানুহকেইটা পিছদিনা আহি আমাৰ তাত জইন কৰিলে, এতিয়া ৰকিবুল হুছেইনৰ লগত ঘূৰি থকা এইকেইটা যে জইন কৰিব তেওঁ জানে, সেইকাৰণে তেওঁ সন্দেহত লৈছে যে তেওঁ লগৰকেইটাকো সন্দেহৰ চকুৰে চাইছে, প্ৰত্যেকজনে এতিয়া সন্দেহৰ চকুৰে চাই আছে, তেওঁ কাষত থকা মানুহটোক এবাৰ ইফালে চাই এবাৰ সিফালে চাই চাই থাকে যে ই আছেনে নাই, অলপ পিছত গুচি যায় আৰু যোগদান কৰিব নেকি, এতিয়া ওচৰত থকা বিৰোধী দলৰ যোনে যি কৰি আছে তেওঁ লাহেকৈ চাই আছে, এই জইনিঙত গৈ বঙাইগাঁৱত জইনে কৰে নেকি, অভয়পুৰীত গৈ জইনে কৰে নেকি, তেনেকুৱা সন্দেহত আছে, সকলোৱে সন্দেহত আছে।